গুড মৰ্ণিং এভৰিওৱান, মই পিংকে মোৰ অন্য এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই ব্লগটো ৰাতিপুৱাৰ পৰা আৰম্ভ কৰিব লৈছোঁ। ৰাতিপুৱা মানে এতিয়া 11 বাজিলে, মই ৰাতিপুৱা এঠাইলৈ ওলাই গৈছিলোঁ আৰু এঠাইলৈ মানে কিবা কাম এটা আছিলে, তাৰ কাৰণে ওলাই গ'লোঁ। ওলাই যাওঁতে বজাৰত দুটামান বস্তু পালোঁ, মই কিনি আনিছোঁ, আপোনালোকক দেখাম বাৰু আৰু কি ক'ত পাৰোঁ দিনটোত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল নতুন ভিউৱাৰ্ছ মোৰ চেনেলত আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব, কাৰণ মোৰ চেনেলটো এবছৰ হৈ গ'ল। মই আপোনালোকক মোৰ আগৰ ভিডিঅ'টোত দেখাইছোঁ মোৰ এবছৰৰ জাৰ্ণিটো, আপোনালোকে সেইটো ভিডিঅ' চাব আৰু কেনেকুৱা পাই কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ এবছৰৰ যিটো জাৰ্ণিৰ ভিডিঅ' মোৰ হাই বটমত থাকিব, আপোনালোকে চাই ল'ব আৰু তেনেহ'লে বলক মই কি ক'ত কৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এইকেইটা গাছকেইটা মই ধুনীয়াকৈ চাফা কৰিলোঁ, চাফা কৰি পেলাই ধুইছোঁ। ধুই পেলাই অকণমান পানীত লাগি থকাখিনি পানীখিনি অকণ শুকাবৰ কাৰণে ৰ'দত দি ৰাখি দিছোঁ। 10 মিনিটমান ৰ'দাম মই, তাৰপিছত মই এইখিনি কি কৰোঁ আপোনালোকক দেখাই আছোঁ। এয়া মই কাম বন কৰি আজৰি হ'লোঁ, কাম বন মানে ৰাতিপুৱাই কৰিলোঁ, তাৰপিছত ওলাই গৈছিলোঁ বুলি আপোনালোকক ক'লোৱেই। তাৰপিছত মই যে কৈছিলোঁ আপোনালোকক বজাৰৰ পৰা এটা বস্তু আনিছোঁ, সেই বস্তুটো হৈছে এয়া বাঁহৰ গাজ। বাঁহৰ গাজ 3টা লৈ আহিলোঁ মই, সেইকেইটা ধুনীয়াকৈ চাফা তাফা কৰিলোঁ। কৰি পেলাই মই এইখিনি ধুলোঁ, ধুই পেলাই অকণমান 10 মিনিটমানৰ কাৰণে পানীটো শুকাবৰ কাৰণে ৰ'দত ৰাখি দিছোঁ। ভোট জলকীয়াও আনিছোঁ, সেইকেইটা ছাটৰ ওপৰত ৰ'দত দি থৈছোঁ বেছি ৰ'দ পৰাত। আৰু সেইখিনি দেখিছে, সেইখিনি থেকেৰা ধুই ৰ'দত দি ৰাখিছোঁ, এইখিনিও বাঁহৰ গাজৰ আচাৰতে কামত আহিব। মোৰ আগতে মোৰ চেনেলত বাঁহৰ গাজৰ আচাৰ এটা দিয়া আছে, আপোনালোকে ইচ্ছা কৰিলে আই বটমত চাই ল'ব বা ডেছক্ৰিপশ্যন বক্সতো চাব বা কাষৰ স্ক্ৰীণতো ওলাব, চাই ল'ব। মই আজি বাঁহৰ গাজখিনি পিহি কি কৰোঁ আপোনালোকক দেখাম বাৰু। তাৰ আগতে বোলকচোন ভাতৰ যোগাৰ অলপ কৰি লওঁ, কাৰণ ভাত বনাব হ'লেই ভাতো বনাই থাকোঁ, এইখিনিও কাম কৰি থাকোঁ। আজি মই দুপৰীয়া বনাম মাছ আৰু পাতিলাও বিলাহী মাছ বনাম, আৰু মাছৰ কণীখিনি কি কৰিব পাৰোঁ আপোনালোকক দেখাম বাৰু। মাছৰ কণী বনাম আৰু চব্জি থাকিব কিবা এটা আৰু পাতিলাও বিলাহী মাছ, এইখিনি কামখিনি কৰি লওঁ। এইখিনি পাতিলাও বিলাহীখিনি কাটি মই আকৌ গাজখিনি আপোনালোকে দেখিছে সেইখিনি কামো আছে, দেখাই থাকিম আপোনালোকক যিমানখিনি পাৰোঁ। মই ভাতৰ যোগাৰ আধা আধি কৰি ল'লোঁ, লাও বিলাহী সিজাই ল'লোঁ, ভাত বহাই দিলোঁ, চব্জি কাটি থৈ আহিছোঁ। তাৰপিছত বোলো এইখিনি কুকাৰটো ঠাণ্ডা হয় মানে বাঁহৰ গাজখিনি অলপ পিহি লওঁ, ভৰাই পেলাই ইয়াত আৰু একো কৰিব নালাগে, ইয়াক খপ মাৰি মই 15-20 দিনৰ কাৰণে থৈ দিম ৰ'দত। মাজে মাজে 2 এদিনৰ মূৰে মূৰে ৰ'দত দিম, এইখিনি এতিয়া থাকক। এয়া মোৰ মাছৰ তৰকাৰী হৈ গ'ল, পাতিলাও বিলাহী মাছ। আৰু এইফালে এতিয়া বনাম মই মাছৰ কণীৰ পকৰি আৰু আলু ভাজি ৰেডি কৰি ৰাখিছোঁ মই। আজি এয়াই আৰু, বেলেগ পাচলি ভাজি বনোৱা নাই, আলু ভাজি খাম বুলি ক'লে ইহঁতে, আলু ভাজিয়ে বনাইছোঁ। এতিয়া মাছৰ পকৰিকেইটা বনাই লওঁ। মাছৰ কণীৰ পকৰি খাই বিৰাট ভাল লাগে, অকণমান ডাঙৰ ডাঙৰকৈয়ে বনাই দিছোঁ আৰু, জলদি হ'ব। এয়া মোৰ ভাত হৈ গ'ল, ভাতটো খাই লওঁ, খাই পেলাই আকৌ লগ পাই আছোঁ। এয়া মাছৰ তৰকাৰী, মাছৰ কণী পকৰা, আলু ভাজি, এইখিনিয়ে ভাতখিনি খাই লওঁ, খাই পেলাই আকৌ লগ পাই আছোঁ। গুড ইভিনিং ফ্ৰেণ্ডছ, মই কালি দুপৰীয়া আপোনালোকে দেখিছিলে বজাৰলৈ ওলাই গ'লোঁ, তাৰপিছত বজাৰৰ পৰা গাজ আনিলোঁ, গাজৰ কামখিনি কৰিলোঁ, তাৰপিছত ভাতৰ যোগাৰত লাগিলোঁ। ভাতখিনি খাই উঠি ভাবিছিলোঁ আবেলি কিবা এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি, কিন্তু আবেলি এজন আলহী আহিলে, আলহীজনৰ লগত ব্যস্ত হ'ব লগা হ'ল। তাৰপিছত ৰাতি আৰু এনেই চিম্পল ভাত দাইল আছিলে, সেইটো কাৰণে একো শ্বেয়াৰ নকৰিলোঁ। আৰু ৰাতিপুৱাৰ পৰা আজি সকলোৱে জানে 75তম স্বাধীনতা দিৱস, সেইটো কাৰণে মোৰ চেনেলটোৰ ফালৰ পৰা আপোনালোক সকলোলৈকে 75তম স্বাধীনতা দিৱসৰ দেৰিকৈ হ'লেও শুভেচ্ছা জনালোঁ। আৰু ৰাতিপুৱাৰ পৰা আজি টিভি ওচৰতে বহি থকা নিচিনা, কাৰণ খানাপাৰাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ভাষণ শুনিলোঁ, তাৰপিছত চিনেমাত বহিলোঁ, কেশৰী চালোঁ, তাৰপিছত চোৱা চিনেমা তথাপিতো চিনেমাখন চাই ভাল লাগে কাৰণে সেইখন চালোঁ, তাৰপিছত চলমান খানৰ ৰাধে চালোঁ। ৰাধে চোৱাৰ পিছত ভাত পানী বনাই মেলি খাই উঠি আকৌ আজি ভোজখন চালোঁ, নতুন চিনেমা। ভোজখনো বিৰাট ভাল চিনেমা, আপোনালোকে এবাৰ চাব পাৰিলে। ভোজখন চালোঁ, চাই মেলি এতিয়া আবেলিয়ে হ'ল, গধূলিয়ে হ'লহি, আৰু খাবলৈ কিবা এটা বনাওঁ আৰু ভাবিছোঁ। কালি যিহেতু ভিডিঅ'টো আধাখনীয়া কৰি ৰাখিছিলোঁ, ভিডিঅ'টো লগে লগে আৰম্ভ কৰোঁ, যিমানখিনি পাৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে, ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু যিসকল নতুন ভিউ আছে মোৰ চেনেলটো চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, মোৰ ভিডিঅ'টো শেষলৈকে চাব কিন্তু দেই।
মই যে আপোনালোকক কৈছিলোঁ মই কিবা এটা বনাম বুলি, সেইটো হৈছে মই অকণমান ক্ষীৰ বনাব লৈছিলোঁ। গাখীৰ আছিলে এইখিনি এক লিটাৰতকৈ অকণমান কম হ'ব, এক লিটাৰে আৰু গৰু গাখীৰ লৈছোঁ। তাৰপিছত ইয়াত মই ইয়াত তেজপাত দুখিলা দি দিছোঁ। ক্ষীৰ বনাবতো সকলোৱে জানে, বনাইছোঁ যেতিয়া আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আৰু। আৰু এইকেইটা জহা চাউল আধা কাপমান লৈছোঁ, উতলি আছে গাখীৰখিনি, এয়া চাউলকেইটা ইয়াত দি দিছোঁ। এয়া মোৰ ক্ষীৰ প্ৰায় হৈছেহি আৰু, চাউল সিজিয়ে গ'ল আৰু। এয়া চাওক, মই এতিয়া এড কৰি দিম চাউল যিমান লৈছোঁ সিমানখিনি চেনি আৰু দুটা ইলাচি ফালি লৈছোঁ মই। চেনিখিনি দি দিছোঁ মই, চাউল যিমান লৈছোঁ চেনিও সিমানেই দিছোঁ। এইটো কাপৰ একাপ চাউল লৈছিলোঁ মই। আৰু এইখিনি কেঁচা কাজু লৈছোঁ মই, এইখিনি ড্ৰাই ফ্ৰুটছখিনি মই ইয়াত দি দিম। ড্ৰাই ফ্ৰুটছকেইটাও মই ইয়াত দি দিলোঁ। কাজু খিচমিচ নাই আজি, অকল কাজুৱে দিছোঁ মই। এইখিনি আৰু চাওক ডাঠ হৈ আহিলে আৰু পাঁচ মিনিটমানৰ পিছতে মোৰ ক্ষীৰ ৰেডি হৈ যাব। এয়া মোৰ ক্ষীৰ হৈ গ'ল, দেখিছে একদম টেষ্টি ক্ষীৰ। এইখিনি অকণ ঠাণ্ডা হওক, আকৌ আপোনালোকক দেখাই আছোঁ। মোৰ ক্ষীৰখিনি বনাই হৈ গ'ল, ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ। তাৰপিছত মই এটা কেক বনাম বুলি ভাবিছিলোঁ। কেকৰ যোগাৰখিনি কৰি লওঁ প্ৰথমতে, ক্ষীৰখিনি ঠাণ্ডা হয় মানে। মই এতিয়া তাৰমানে এইখিনি চেনি লৈছোঁ, চেনিখিনি ইয়াত দেখিছে, এয়া ইলাচি তিনিটা মই ফালি ইলাচিৰ ভিতৰৰ গুটিকেইটা দি লৈছোঁ ফ্লেভাৰৰ কাৰণে। আপোনালোকে দিলেও দিব, নিদিলেও নাই, অপশ্যনেল হয়। ফ্লেভাৰটো মই ভাল পাওঁ, ইলাচি ফ্লেভাৰটো, সেইটো কাৰণে দি লৈছোঁ। এইখিনি চেনিখিনি পাউডাৰ চুগাৰ বনাই লওঁ প্ৰথমে মই। এইখিনি চেনিখিনি পাউডাৰ চুগাৰ বনাই ল'লোঁ মই। এইটো কাপৰ একাপ লৈছোঁ আপোনালোকক দেখাবলৈ, নহ'লে মেজাৰমেণ্ট কাপৰ। চেনি গুড়া কৰা বাতিটোতে মই এই বাৰ্বন বিস্কুট এটা আছিলে, এইখিনিও গুড়া কৰি লওঁ। এইখিনি বিস্কুটখিনিও মই গুড়া কৰি ল'লোঁ। মই কেনেকৈ ব্যৱহাৰ কৰোঁ আপোনালোকক দেখাম। কাম মোৰ ভিডিঅ'টো গোটেইটো স্কিপ নকৰাকৈ চাই থাকক, তেতিয়া গম পাব মই এইখিনি কি কাৰণত গুড়া কৰি ৰাখিছোঁ বিস্কুটৰ গুড়াখিনি। এইখিনি চেনি গুড়াখিনিত মই এয়া ৰুম টেম্পাৰেচাৰত থোৱা গাখীৰ একাপ দি দিছোঁ। আৰু একেটা কাপোৰে মই একাপ ৰিফাইন অইল এড কৰিম ইয়াত। একাপ ৰিফাইন অইল এড কৰিছোঁ মই। আজি এগ নিদিয়াকৈ বনাম কেকটো, এগলেছ কেক হয়। চেনি গাখীৰ আৰু ৰিফাইনখিনি পাঁচ মিনিটমান ভালকৈ ঘুটিব লাগিব। এইখিনি দেখিছে মই একদম ঘুটি ঘুটি বগা কৰি পেলালোঁ ৰিফাইন গাখীৰ আৰু চেনিখিনি, গোটেইখিনি তিনিটা মিশ্ৰণ ধুনীয়াকৈ ঘোটা হৈ গ'ল। মই ইয়াত এতিয়া এড কৰিম এটা কাপৰ, এইটো মেজাৰমেণ্টত লৈছোঁ দেখিছেনে, 2x3। এইটো একাপ মই ময়দা লৈছোঁ, আটা লৈছোঁ। আজি আটা দি বনাম মই, বগা আটা দি বনাম কেকটো। আৰু ইয়াতে মই এয়া এখন চামুচৰ এচামুচ বেকিং পাউডাৰ ব্যৱহাৰ কৰিছোঁ। আৰু এক চিকুট দেখিছে কিমানকণ লৈছোঁ, 1/4ৰ আধা অকণমান বেকিং চৌদা ব্যৱহাৰ কৰিছোঁ। এইখিনি বস্তুখিনি মই এতিয়া চালি ল'ম। এইখিনি মই বিস্কুটৰ গুড়াখিনি যে গুড়া বনাই থৈছিলোঁ, ইয়াত এতিয়া অকণমান গাখীৰ দিম ৰুম টেম্পাৰেচাৰত থকা। গাখীৰ দি আকৌ মিক্সিত দি ফেটি ল'ম। মিক্সিত দি নেফেটিলেও হয় আচলতে, কিন্তু মই মিক্সিত দি ফেটি লৈছোঁ, হাতে চামুচ দি ফেটিলেও হ'ব। এয়া দেখিছে মোৰ মিশ্ৰণটো অকণ পনীয়া হৈ আছে, কেকৰ বেটাৰটো ঠিক হোৱা নাই। এতিয়া মই আৰু আধা কাপ এইটো কাপৰ, যিটো কাপৰ একাপ মই আটা লৈছিলোঁ, চালি দিছোঁ, তাৰমানে মই ডেৰ কাপ দিলোঁ আটা। চকলেট পেষ্টখিনি, এইখিনি কালাৰটো অকণমান লাইট হৈ থকাৰ কাৰণে, মই অলপ বেছি ডাৰ্ক হ'বৰ কাৰণে ইয়াত মই দুচামুচমান কোকো পাউডাৰ এড কৰি দিছোঁ। কেকৰ বস্তুখিনি যোগাৰহে কৰি আছোঁ, আপোনালোককতো কোৱাই নাই মই কি কেক বনাম। মই আজি বনাবলৈ গৈ আছোঁ মাৰ্বল কেক। মাৰ্বল কেকৰ কাৰণে মই এয়া দুটা ভাগ বনাই ল'লোঁ, এটা চকলেট আৰু এটা হোৱাইট।
এখিনি চকলেটৰ হয় চকলেট 52 চকলেট মই গুড়া কৰি লৈছিলোঁ আৰু কালাৰটো অলপ কম হৈ থকাৰ কাৰণে অলপ কোকো পাউডাৰ এড কৰি দিলোঁ মই আৰু এখিনি হৈছে আটা দি বনাইছোঁ মই আটা গাখীৰ আৰু ৰিফাইন এয়া দিয়ে বনাইছোঁ ইয়াত কণী এড কৰা নাই মই আৰু এতিয়া মই মাৰ্বল কেকটো কেনেকৈ বনাওঁ আপোনালোকে চাওক এইটো মই কেক টিন গ্ৰিছকে ল'লোঁ আপোনালোকে জানেই মই কেইবাটাও ভিডিঅ'টো মোৰ দিয়া আছে কেক টিনটো মই কেনেকৈ বনাই লওঁ এতিয়া মই বনাবলৈ গৈ আছোঁ মাৰ্বল কেক তাৰ কাৰণে মই এইখিনি মই কেকৰ চকলেট আৰু হোৱাইট পেষ্টখিনি দি পেলাই ৰেডি হ'লোঁ হৈ গ'ল মোৰ হোৱাইট আৰু চকলেট পেষ্টখিনি দি পেলাই এতিয়া মই এটা ডিজাইন কৰি দিম আপোনালোকে চাই থাকক কেনেকৈনো ডিজাইন কৰোঁ মই এয়া মই কেকটো বহাই দিলোঁ আধা ঘণ্টা 40 মিনিট লাগিব কেকটো মই কেকটো বহাই দিলোঁ বহাই দি পেলাই এতিয়া পায়সকণো ঠাণ্ডা হ'ল পায়সকণ খাই লওঁ খীৰকণ খীৰকণ দেখাততো বিৰাট টেষ্টি হৈছে যেনে লাগিছে এইটো কেক দেখিছে ফুলি আহিলে ওপৰটো কোমল হৈ আছে মই এডাল শলা লৈছোঁ শলা লৈ পেলাই মই খুচি চাওঁ হৈছেনে নাই দেখিছে অকণো লাগি অহা নাই সেইটো মোৰ কেকটো হৈ গ'ল অলৰেডি 35 মিনিট সময় লাগিছে এইটো ঠাণ্ডা হওক ঠাণ্ডা হ'লে মই আপোনালোকক ডিমল কৰি দেখাই আছোঁ কেনেকুৱা হৈছে কাটিও দেখাম কেকটো ভিতৰটো দেখিবলৈ কেনেকুৱা হৈছে কেকটো মই ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ এতিয়া ৰাতি মই ভাবিছোঁ কিনো সদায় ভাতবিলাক খাই থাকিম আৰু ভাতবিলাক খাই খাই আমনি লাগিছে আৰু খীৰ খালোঁ তাৰপিছত এতিয়া কেক বনাইছোঁ ভাগৰো লাগিছে চাউল মগু দালি আৰু চাউল তিয়াই ৰাখিছোঁ খিচিৰিকে অকণ বনাওঁ আৰু কেকটো ঠাণ্ডা হ'লে আপোনালোকক দেখাম এইখিনি মই ধুই লওঁ চাউল আৰু দালিখিনি খিচিৰি আলু ভাজি কণী আমলেট আজি ৰাতি আমাৰ ডিনাৰ সেয়াই কেকটো ঠাণ্ডা হ'লে দেখাম বাৰু সেইখিনি মই কৰি লওঁ মই এয়া খিচিৰি বনাই আছোঁ এয়া আৰু এয়া আলু কুটি ৰাখিছোঁ আলু ভাজিম আৰু এগ উলিয়াই ৰাখিছোঁ ফ্ৰিজৰ পৰা আমলেট কৰিম সেইখিনি খিচিৰিখিনি হয় মানে মই এগটো ডিমল কৰি দেখাই দিওঁ আপোনালোকক এইখিনি উতলি থাকক এইটো কেক মোৰ ঠাণ্ডা হৈ গ'ল মই এইটো ডিমল কৰি আপোনালোকক দেখাই দিওঁ কেনেকুৱা হৈছে দেখিছে কি ধুনীয়াকৈ ওলাই আহিলে মই আপোনালোকক কাটি দেখাওঁ ভিতৰটো কেনেকুৱা হৈছে দেখিছে ভিতৰটো কিমান ছফ্ট হৈছে কিমান ধুনীয়া হৈছে মই হৈ গ'ল এনেই ঘৰতে চাহ খাবলৈ বনাইছোঁ আৰু কেকটো কেক ৰেডি হৈ গ'ল ঠাণ্ডা হৈ গ'ল আৰু এতিয়া মই পিচ কৰি টেমাত ভৰাই ৰাখি দিম ৰাতিপুৱা চাহ খাবলৈ আৰু বেলেগ ল'ৰা ছোৱালীকেইটা কথাটো ক'বই নালাগে কেক থাকিলে সিহঁতৰ ভোকটো বেছিকৈয়ে লাগি থাকে আৰু ঘৰতে থকাৰ কাৰণে এনেকৈ বস্তু বনাই ৰাখোঁ আৰু মই ঘৰত আৰু এতিয়া মোৰ খিচিৰিও হওঁ হওঁ অৱস্থা আলু ভাজি আৰু কণী আমলেট কৰিলেই হৈ গ'ল আৰু ভিডিঅ'টো আজিলৈ বেছি দীঘল নকৰোঁ আৰু আজিলৈ তেন্তে টাটা বাই বাই গুড নাইট অন্য এদিন অন্য এটা ভিডিঅ'লৈ আকৌ আহিম